উঠিছে বিৰতিৰ পাছত বঙাইগাঁৱত অক্ষয় বৈদ্যৰ গুদামত সংঘটিত অগ্নিকাণ্ডৰ তদন্ত আৰম্ভ হৈছে। ৰহস্যজনক অগ্নিকাণ্ড তদন্তৰ বাবে গুদামত উপস্থিত হয় জিলা আৰক্ষী অধীক্ষক সুবোধ সোণোৱাল। অগ্নিকাণ্ডত ধ্বংসস্তূপত পৰিণত গুদাম গৃহত প্ৰৱেশ কৰি আৰক্ষী বিষয়াজনে সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰে। আৰক্ষী বিষয়াগৰাকীৰ লগতে অতিৰিক্ত উপায়ুক্ত আৰু অগ্নিনিৰ্বাপক বাহিনী বিদ্যুৎ বিভাগৰ বিষয়াসকলো উপস্থিত থাকি সহযোগ কৰে তদন্তত। এছ আই লিখিত পৰীক্ষাৰ কেলেংকাৰীত জড়িত অক্ষয় টেলিকমিউনিকেশ্যনৰ স্বত্বাধিকাৰী অক্ষয় বৈদ্যৰ ঘৰত চি আই ডিয়ে তালাচী চলোৱাৰ কেইঘণ্টামানৰ পিছতে দেওবাৰে পুৱতি নিশা বিতৰ্কিত ব্যৱসায়ীজনৰ গুদাম গৃহত সংঘটিত হৈছিল অগ্নিকাণ্ড। ৰহস্যজনক অগ্নিকাণ্ডক লৈ বিতৰ্কিত ব্যৱসায়ীজনৰ বিৰুদ্ধে উত্থাপন হৈছে বহু বিস্ফোৰক অভিযোগ। এছ আই কেলেংকাৰীত জড়িত তথ্য পাতি নষ্ট কৰাৰ বাবে অক্ষয় চান্দে অগ্নিকাণ্ডৰ নাটক ৰচনা কৰাৰ অভিযোগ স্থানীয় দল সংগঠনৰ। গুদামত কি কি বস্তু আছিলে সেইখিনি আমি চাইছো। এতিয়া তেনেকুৱা ধৰণৰ দেখা নাই, তেনেকুৱা কব নোৱাৰে, সেইবিলাক আমিতো নাজানো সেইটো কি আছিলে। কিন্তু গুদাম বিলাক চালে বা কি আছিলে আমি এইকাৰণে ষ্টক ৰেজিষ্টাৰ বা কি আছিলে এইবিলাক লৈ বিচাৰিছো। এতিয়া চিল কৰা কথা অহা নাই এতিয়াও, এইটো যদি দৰকাৰ হয় এইবিলাক কৰিব পৰা যাব হয়তো পৰ্যক্ৰমে, কিন্তু আমি এতিয়া চাইছো জাষ্ট আমি। স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি দুৰ্গা পূজাৰ কোভিড প্ৰটকল ঘোষণা কৰে। জনতা ভৱনত আয়োজিত সংবাদমেলত মন্ত্ৰী ডঃ শৰ্মাই কোভিড প্ৰটকল ৰাজহুৱা কৰাৰ লগতে কেতবোৰ গুৰুত্বপূৰ্ণ ঘোষণা কৰে। ৰাজ্যত দুৰ্গা পূজা পাতিব পাৰিব, পূজা পতাত কোনো বাধা নাই, কিন্তু কোভিড প্ৰটকল মানিব লাগিব। ইতিমধ্যে দুৰ্গা পূজাৰ প্ৰটকল ইছ্যু কৰা হৈছে, পূজাৰ বাবে জিলা প্ৰশাসনৰ অনুমতি ল'ব লাগিব। পূজাৰী কমিটি আৰু স্বেচ্ছাসেৱকৰ কোভিড পৰীক্ষা বাধ্যতামূলক। প্ৰতিমা বিসৰ্জনৰ পাছতো কৰিব লাগিব কোভিড পৰীক্ষা। পূজাত ব্যস্ত কৰ্মচাৰী পৰীক্ষা বাধ্যতামূলক। পেণ্ডেলত প্ৰৱেশ প্ৰস্থান দুৱাৰ থকাটো বাধ্যতামূলক। 9 বজাৰ লগে লগে পেণ্ডেলৰ গেট বন্ধ কৰা হ'ব। আৰতি কৰিব পাৰিব, কিন্তু সাংস্কৃতিক অনুষ্ঠান বন্ধ কৰা হৈছে। 9 বজাৰ পিছত হোটেল ৰেষ্টুৰাঁসমূহ বন্ধ কৰিব লাগিব। এটা মণ্ডপত 50 জনতকৈ বেছি লোক এবাৰ যাব নোৱাৰিব। মাস্ক আৰু চেনিটাইজাৰ ব্যৱহাৰ বাধ্যতামূলক। পূজাৰ কেইদিন বাহনত 2 জন লোক উঠিব নোৱাৰিব। দেৱী বিসৰ্জনত নহ'ব কোনো সমদল। দুৰ্গা পূজাত সকলোকে সাৱধানতা অৱলম্বন কৰিবৰ বাবে আহ্বান জনোৱা হৈছে। ঠাণ্ডাৰ দিনত যিহেতু ছেকেণ্ড ৱেভ আহিব পাৰে, অসমত পৰীক্ষা কমাই দিয়া হোৱা নাছিল, দিল্লী আদিৰ পৰীক্ষা কমাই দিয়াৰ বাবে ছেকেণ্ড ৱেভ আহিল। ৰাজ্যত কৰোণাৰ পজিটিভিটিৰ হাৰ হ্ৰাস পাইছে, ৰাজ্যত কৰোণাত আক্ৰান্তৰ হাৰো হ্ৰাস পাইছে। ভাৰতে জানুৱাৰী মাহৰ পৰা ভেকচিন দিয়াৰ কাম আৰম্ভ কৰিব আৰু জানুৱাৰীৰ পৰা জুনৰ ভিতৰত অসমতো ভেকচিন লাভ কৰা হ'ব। এই বিষয়ে কেন্দ্ৰৰ সৈতে ইতিমধ্যে ভিডিঅ' কনফাৰেন্স হৈছে বুলি তেওঁ অৱগত কৰিছে। সন্মুখত থকা লোকক প্ৰথমে ভেকচিন দিয়া হ'ব। 3বিধ ভেকচিনৰ কথা ইতিমধ্যে আলোচনা হৈ আছে। যদি দুৰ্গা পূজাৰ সময়ত আমি স্বাস্থ্য বিভাগে দিয়া নীতি নিৰ্দেশ আমি পালন কৰোঁ আৰু দুৰ্গা পূজাৰ পিছত যদি কেছৰ ৰাইজ নহয়, তেতিয়াহ'লে মই ভাবোঁ যে আমি বহুখিনি সফলতা লাভ কৰিব পাৰিম। দুৰ্গা পূজাৰ যিখন প্ৰটকল বা SOP, এই প্ৰটকলখন আমি আজি ইছ্যু কৰিছোঁ আৰু মই ভাবোঁ যে মোৰ টুইটাৰ একাউণ্টৰ পৰাই হওক, NHMৰ টুইটাৰ একাউণ্টৰ পৰা হওক, আপোনালোকে এই প্ৰটকলখন লৈ ল'ব পাৰিব। কেইটামান বিষয়ে আমি হাইলাইট কৰিছোঁ। এইটো হৈছে পূজা আমি পতাত কোনো ধৰণৰ বাধা দিয়া নাই, আমি খালি কৈছোঁ যে পূজা পাতোঁতে জিলা প্ৰশাসনৰ পৰা আপোনালোকে অনুমতি ল'ব। তাৰপিছত আমি দ্বিতীয় অনুৰোধ কৰিছোঁ যে ক্ল'জ পেণ্ডেল নকৰিব। পেণ্ডেল বনোৱাত আমি বাধা দিয়া নাই, কিন্তু পেণ্ডেলটো চাৰিওফালৰ পৰা মুকলি হ'ব লাগে, ক্ল'জ হ'ব নালাগে। আমি সেইটো এটা কথা কৈছোঁ যে ইট শ্বুড বি এডুকুৱেট স্পেচ থাকিব লাগে, এণ্ট্ৰি আৰু এক্সিট গেট দুটা হ'ব লাগে, যিফালেদি এণ্ট্ৰি কৰিছে সেইফালেদি এক্সিট হ'ব নালাগে, যিফালে এক্সিট কৰিছে সেইফালেদি এণ্ট্ৰি হ'ব নালাগে। স্বাভাৱিকতে পূজা কমিটিৰ দায়িত্ব হ'ব যে পূজা মণ্ডপত কোনেও যাতে মাস্ক আৰু হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ নকৰাকৈ প্ৰৱেশ নকৰে। আমি এটা নিয়ম ৰাখিছোঁ যে পূজা যিসকলে ভলেণ্টিয়াৰ্ছ আৰু পূজাৰী থাকিব, তেওঁলোকে কম্পালচৰিলি পূজাৰ আগদিনাখন টেষ্ট কৰিব লাগিব। পঞ্চমীৰ দিনাখন তেওঁলোকে মেইন পূজা কমিটি আৰু পূজাৰ পুৰোহিতজনে পঞ্চমীৰ দিনা তেওঁলোকে ক'ভিড টেষ্ট কৰিব লাগিব আৰু দেৱী মাৰ বিসৰ্জনৰ পিছত
তেওঁলোকে আকৌ এবাৰ টেষ্ট কৰিব লাগিব। এইটো কিন্তু একেবাৰে ম্যান্ডেটরি যে পঞ্চমীৰ দিনা পূজাৰীজন পূজাৰ ভোগ আদি বনালে যিকেজন কৰ্মচাৰী থাকিব যোগালী বুলি কয় সহযোগী পূজাৰী বুলি কয় আৰু পূজা কমিটি দিনে ৰাতিয়ে যিসকলে লাগি থাকিব তেওঁলোকক জিলা প্ৰশাসনে কম্পালচৰিলি তেওঁলোকক টেষ্ট কৰিব আৰু দেৱীমাৰ বিসৰ্জনৰ পিছত তেওঁলোকক টেষ্ট কৰিব। দুই তিনিটা আমি ৰেষ্ট্ৰিকচন আনিছো যে 10 বজাৰ পিছত পূজা মণ্ডপটো ক্লোজ কৰি দিব লাগিব। দ্বিতীয়তে পূজাৰ সময়ত আমি 2 জন যুৱকে পিলিয়ন ৰাইডিং কৰিব নোৱাৰিব, মহিলাই পাৰিব পিছফালে ল'ৰা ছোৱালীয়ে পাৰিব, বা 2জন মেল পূজাৰ কেইদিন পিলিয়ন ৰাইডিং আমি মানা কৰিছোঁ যে পূজাৰ কেইদিন 2জন পুৰুষে যাতে পিলিয়ন ৰাইডিং নকৰে। কালচাৰেল ফাংচন আমি মানা কৰিছোঁ যে পূজাত কালচাৰেল ফাংচন নালাগে, কিন্তু আৰতি কৰাত কোনো বাধা নাই, কিন্তু কোনো মাইক লগাই কালচাৰেল ফাংচন নহ'ব, কোনো ধৰণৰ প্ৰতিযোগিতা নহ'ব, কিন্তু আৰতি কৰাত কোনো বাধা নাই। ইয়াত অকণমান ৰেষ্টুৰেণ্ট আদি 9টা বজাৰ পিছত পূজাৰ কেইদিন আমি বন্ধ কৰি দিব দিছোঁ, আপ টু 9 আমি ৰাখিব দিছোঁ। তাৰপিছত বাকী যিখিনি আছে সেইখিনি একেবাৰে সৰু সৰু, বহুত বেছি দীঘলীয়া তাতে একো নাই, যে 9টা বজাত ৰেষ্টুৰেণ্টখিনি বন্ধ কৰিব, পিলিয়ন ৰাইডিং নকৰিব, কালচাৰেল ফাংচন নাপাতিব। যোৱা এসপ্তাহত 3.76, 3.9, 3.7, 3.2, 3.5, 3.5, যোৱাকালি 1.4। যোৱাকালি 1.4 হোৱাৰ কাৰণটো হৈছে যে আমি অহা 3 দিন, যোৱাকালি, আজি আৰু অহাকালি 3 দিনত আমি 1,00,000 টেষ্ট কৰিছোঁ। টেষ্ট বেছি হোৱাৰ কাৰণে যদিও পজিটিভিটি ৰেটটো 1.4 পাইছে, কিন্তু 30,000 টেষ্টতো পজিটিভিটি ৰেট ইজ নাও বিলো 4%। অৰ্থাৎ আমি যিটো বস্তু আগষ্টত পাইছিলোঁ, জুলাইত পাইছিলোঁ, একেবাৰে ইন দ্য বিগিনিং অফ দ্য চাইকেল, সেই ধৰণৰ আমি এটা পাৰ্চেণ্টেজ বা পজিটিভিটি ৰেট যোৱা 7 দিনত আমি দেখিব আৰম্ভ কৰিছোঁ। আৰু যদি এবছলিউট নাম্বাৰ কেছত যায় যে আমি 36,000 কেছ টাচ কৰাৰ পিছত আমি নামি আহি 28,000লৈকে নামি আহিলোঁ, মানে এবছলিউট নাম্বাৰ, অকল পজিটিভিটি ৰেট নামা নহয়, এতিয়া ডেইলি কেছ নাম্বাৰটো কমিব আৰম্ভ কৰিছে, টোটেল নাম্বাৰ। আৰু অসমত চাওঁতে চাওঁতে আমাৰ ৰিকভাৰী ৰেট আমি 85% ক্ৰছ কৰিছোঁ। এই যদি কেইটামান ইণ্ডিকেটৰ দেখাওঁ যে ডাবলিং ৰেট এতিয়া 46 ডেইজ লাগি আছে, আমাৰ লাষ্ট অসমত আমাৰ পজিটিভিটি ৰেট আজিৰ দিনত একজেক্টলি 85%, আৰু আমাৰ টেষ্টটো কোনো গুণে কমা নাই, আজি আমি 40,00,000 টেষ্টত ভৰি দিম, যিটো অসমৰ দৰে ৰাজ্য এখনৰ বাবে সাংঘাতিক, বহুত বেছি হাই পাৰফৰ্মেঞ্চ, বিকজ আৱাৰ পাৰ মিলিয়ন টেষ্ট ইজ নাও অলমষ্ট 1,14,000। 1,14,000 মানুহক 10,00,000ৰ বিপৰীতে 1,14,000 মানুহক আমি টেষ্ট কৰিছোঁ, তাৰমানে পপুলেশ্যনৰ টোটেল 10% ব্যক্তিক আমি টেষ্ট কৰা হৈ গ'ল। আৰু যদি গুৱাহাটী চাব যায় 6,00,000 লোকক টেষ্ট কৰিছোঁ এগেইনষ্ট এ পপুলেশ্যন অফ 10,00,000, অলৰেডি 6,00,000 পিপুল হেভ বিন টেষ্টেড আৰু গুৱাহাটীৰ পপুলেশ্যন আছে 10,00,000। গতিকে আজি আমি আপোনালোকক বা আপোনালোকৰ জৰিয়তে আমি ৰাইজৰ লগত কথা ক'বৰ চেষ্টা কৰাৰ মূল কথাটোৱে হ'ল যে আনাডাৰ ফিউ ডেইজ অৰ চাম মোৰ ডেইজ যদি আমি ভিজিলেঞ্চটো ৰাখিব পাৰোঁ, আমি যদি অলপ সাৱধানতে ৰাখিব পাৰোঁ,
first time I am confirming that flattening has started. 1 April or para kajyokori hua koi ami amar midday meal or cook aru helper duta category ami dui tar majot bhag nokora koi cook aru helper dui goraki baidoke 500 mahe kya राज्य सरकार पर दिवर बाबे सिद्धांत ग्रहण करिसो 1991 सनर पोरा 2001 सनर भितर किसु शिक्षक एक्सेस अपॉइंटमेंट होइसि जिमान पोस्ट आसे तारकय एक्सेस अपॉइंटमेंट होइसि आरो गुवाहाटी उच्च न्यायालयत एटा गोसर चलिसिल मनु शर्मा भार्सेस स्टेट अफ आसाम हे गोसरटो 4000 এনেকুৱা শিক্ষক আছে বুলি তেতিয়া তদানীন্তন ন্যায়াধীশ রঞ্জন গগৈ ডাঙৰিয়াৰ এটা নিৰ্দেশক উল্লেখ আছিল বহু দিনৰ পৰা এই ব্যক্তিসকলক নাই দিয়াৰ এটা প্ৰক্ৰিয়া চলি আছিল কিন্তু 2001 চনৰ পৰা আজিলৈকে এই বিষয়টো কোনো এখন চৰকাৰে ইয়াৰ সফল সমাপ্তি কৰিব পৰা নাছিল প্ৰাইমেৰিলি যে আমাৰ উমা দেৱী বুলি এটা সুপ্ৰিম কোৰ্টত নতুনকৈ ভাৰ্ডিক্ট আহিছিল সেই ভাৰ্ডিক্টটোৱে ক্লিয়াৰলি কৈছিলে যে ইলিগেল এপইণ্টমেণ্টটো কেতিয়াও চৰকাৰে ৰেগুলাৰ কৰিব নোৱাৰে আমি এই মানুহখিনিক যাতে সুপ্ৰিম কোৰ্টৰ ভাৰ্ডিক্টটোৰ সন্মান হয় আৰু মানৱীয় দৃষ্টিভংগীও চাব পৰা হয় এইখিনি বেলেন্স কৰিবৰ কাৰণে আমি 2014 চনত ডিভিজনেল কমিশনাৰসকলৰ হতুৱাই বিভিন্ন কাগজ পত্ৰ এখেতসকলৰ পৰীক্ষা কৰিছিলোঁ এটা দীঘলীয়া প্ৰক্ৰিয়া 2001ৰ পৰা 2014 আহিলে 14 ডিভিজনেল কমিশনাৰবিলাকে এওঁলোকৰ কাগজবিলাক পৰীক্ষা কৰিলে পৰীক্ষা কৰি পালে যে কিছুমানে মাজে মাজে দৰমহা পাই আছিলে আৰু কিছুমানক চৰকাৰে ট্ৰেইনিঙতো পঠাই দিছিলে যে আপোনালোকে ট্ৰেইনিং কৰক তাৰমানে তেওঁলোকৰ চাকৰিটো এক প্ৰকাৰ এটা ফেইট একমপ্লি টাইপ হৈ গৈছিলে বহুবিলাক কথা আলোচনা কৰাৰ পিছত কেবিনেটে এইটো অনুমোদন দিলে যে এনেকুৱা 1574 গৰাকী ব্যক্তি আছে যি 1574 গৰাকী ব্যক্তিয়ে 2007 চনলৈকে চেগা চুৰুকাকৈ দৰমহাও পাই আছিলে আৰু তেওঁলোকে ট্ৰেইনিঙো কৰি পেলাইছিলে বি এ ডি এডৰ সমকক্ষ যিটো ট্ৰেইনিং এই 1574 গৰাকী ব্যক্তিক আমি ৰেগুলাৰ পে স্কেল দি তেওঁলোকৰ প্ৰস্পেক্টিভলি আগত কি কৰি আহিছিল নহয় কেবিনেট হোৱাৰ পৰা বিশেষকৈ আপোনালোকে প্ৰস্পেক্টিভ ডেটটো 1 নৱেম্বৰ বুলি ধৰিব পাৰে যে উইথ এফেক্ট ফ্ৰম 1 নৱেম্বৰ নাও অলছো দে উইল গেট ৰেগুলাৰ চেলাৰী 2960 গৰাকী টিচাৰ আছে তেওঁলোকে চেলাৰী পায় কিন্তু তেওঁলোকৰ ট্ৰেইনিং নাই আৰু আজিকালি ট্ৰেইনিং নোহোৱাকৈ কোনো টিচাৰ টিচাৰ হ'ব নোৱাৰে গতিকে এই 2960 গৰাকী ব্যক্তিক আমি টিউটৰ হিচাপে এপইণ্টমেণ্ট কৰিম ইন এ ফিক্স চেলাৰী ট্ৰেইনিং যিহেতু নাই শিক্ষক হ'ব নোৱাৰে গতিকে আমি তেওঁলোকক টিউটৰ হিচাপে নিযুক্তি কৰিম এইখিনিৰ ভিতৰতে শিৱসাগৰ জিলাৰ দৰমহা নোপোৱা শিক্ষকখিনিও আছে আৰু হয়তো বহুত আপোনালোকৰ ওচৰত আহি থকা প্ৰায়বোৰ মানুহে ইয়াৰ ভিতৰত আছে গতিকে এক প্ৰকাৰ প্ৰাথমিক শিক্ষা বিভাগৰ লগত জড়িত পুৰণা লিজেচি থকা এই এইটোৱে এটা শেষ ইচ্ছু আছিলে প্ৰাদেশিকৰণৰ কামো চলি আছে ছেকেণ্ড লিষ্টখনো আমি নৱেম্বৰ মাহত দিব পাৰিম আৰু খবৰ অব্যাহত থাকিব তাৰ পূৰ্বে পুনৰ সময় খটেক বিৰতি ওডিছো বিৰতিৰ পাছত ডুমডুমাৰ দৈমুখোৱা চাহ বাগিচাত সংঘটিত হৈছে ডকাইতি কাণ্ড শ্ৰমিকৰ বনাচৰ ধন লুটাৰ চেষ্টা কৰিছে ডকাইতৰ দলে বাগিচাৰ কাৰ্যালয়ত প্ৰৱেশ কৰিছে 25 ডকাইতৰ দল মহাৰাষ্ট্ৰৰ সুসজ্জিত আছিল এই 25 ডকাইতৰ দলটো ধন নাপায় কম্পিউটাৰ লৈ উদ্ধাৰ হৈছে ডকাইতৰ এই দলটো
কার্যালয়ৰ সিসিটিভি কেমেৰা ভাঙি থৈ যায় ডকাইতৰ দলে। এই সমগ্র ঘটনাক কেন্দ্ৰ কৰি বাগিচাখনত বৰ্তমানেও অব্যাহত আছে তীব্র চলচল। মোৰ চকীদাৰ ইয়াত তিনজন আছিলে, তেওঁলোকক ধৰি তেওঁলোকক এটা জেগাত লক আপ কৰি মোৰ চেফটো, আমাৰ যিটো পইচা ৰখা চেফটো ভাঙি পইচা নিবলৈ এটেম্প্ট এটা হৈছিলে, কিন্তু নোৱাৰিলে তেওঁলোকে। তাৰপিছত 20 মানৰ দল আছিলে, পুলিচৰ ইমিডিয়েট ইনফৰ্মেশ্যন দিওঁতে আহিলে তেওঁলোক। ইনভেষ্টিগেশ্যনটো চলি আছে, আশা কৰোঁ যাতে যিকেইজন আহিছিলে দুষ্কৃতিকাৰীকেইজনক ধৰিব পাৰে। তেওঁ বোনাছৰ পইচা আমাৰ ইয়াত চেফত জমা আছে বুলি তেওঁলোকে সেইবিলাক পইচাটো উলিয়াবলৈ আহিছিলে। বঙাইগাঁও বিদ্যাপুৰ আৰক্ষী চকীত নিশা উত্তপ্ত পৰিস্থিতি। ছাত্ৰীক জিলতহানিৰ অপচেষ্টা চলোৱা বিদ্যালয়ৰ অধ্যক্ষৰ বিৰুদ্ধে প্ৰতিবাদ কৰে স্থানীয় লোকে। বিদ্যাপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ তমছিৰ আলী আহমেদৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ উত্থাপন হৈছে। বিদ্যালয়ত পাঠদান চলি থকাৰ সময়তে নৱম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক নিজ কোঠাত মাতি নি জিলতহানিৰ অপচেষ্টা চলোৱাৰ অভিযোগ অধ্যক্ষৰ বিৰুদ্ধে। এই সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পিছত অঞ্চলজুৰি সৃষ্টি হয় উত্তেজনাপূৰ্ণ পৰিৱেশৰ। আনহাতে ক্ষুব্ধ জনতাৰ ৰোষত পৰাৰ ভয়তে পলায়ন কৰে অভিযুক্ত অধ্যক্ষই। ঘটনা সন্দৰ্ভত গোচৰ ৰুজুৰ পিছতে আৰক্ষীয়ে জব্দ কৰে তমছিৰ আলী আহমেদৰ চাৰিচকীয়া বাহন। পলাতক অধ্যক্ষক গ্ৰেপ্তাৰ দাবী স্থানীয় লোকে ঘেৰাও কৰে বিদ্যাপুৰ আৰক্ষী চকী। অৱশ্যে জিলাখনৰ শীৰ্ষ আৰক্ষী বিষয়াবৰ্গ উপস্থিত হৈ অভিযুক্ত শীঘ্ৰে কৰায়ত্ব কৰাৰ আশ্বাস দিয়ে স্থানীয় লোকক। আৰু ইয়াৰ লগতে সময় বাতৰি পাবি দিলোঁ। নমস্কাৰ।